সুৱৰণি হ'ব নেকি সৰ্বানন্দ সোণোৱাল? অসমৰ ৰাজনীতিত সোণোৱালৰ ভৱিষ্যত কি? কোনে কৰিছে ৰাজ্যিক বিজেপিৰ মেৰুকৰণ? 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজ্যিক বিজেপিত দেখা দিছে খাম খেয়ালি। লাহে লাহে ৰাজ্যৰ ৰাজনীতিৰ পৰা সোণোৱাল পন্থীক আঁতৰোৱাৰ এক ইংগিত দেখা দিছে। ফণি শৰ্মা আৰু দিলীপ শইকীয়াক একাষৰীয়া কৰাটো হয়তো সেই অভিসন্ধিৰেই কুচকাৱাজ। অসমৰ পৰা আঁতৰাই ফণি শৰ্মাক হাৰিয়ানাৰ সাংগঠনিক সম্পাদকৰ দায়িত্ব দিয়াৰ যুক্তি কত? নে এয়া ৰাজ্যিক বিজেপিত ফণি শৰ্মাৰ অস্তিত্ব নাইকিয়া কৰাৰ কাৰ্চাজি? ফণি শৰ্মা ডাঙৰীয়া এগৰাকী সুদক্ষ সংগঠক, আৰু অসমৰ সংগঠনটোক খুব সুন্দৰভাৱে ধৰি ৰখাৰ যিটো ব্যৱস্থা তেখেতে বহু বছৰ ধৰি সুন্দৰভাৱে চলাই আছিলে, গতিকে তেখেতৰ অভাৱটো দলীয় কৰ্মীসকলে কৰিব, মানে নিশ্চয়কৈ অভাৱটো অনুভৱ কৰিব, আৰু সেই অভাৱৰ কথাখিনিত বাকীসকলে সুবিধা কৰি দিব লাগিব যাতে দলীয় কৰ্মীসকলে এই অভাৱটোৰ ছাবষ্টিটিউট হিচাপে কাৰোবাক নহয় কাৰোবাক সুন্দৰভাৱে পাই থাকে। আগতে ফণি দাই গোটেই কথাটো চম্ভালি লৈছিল, সকলো কথা কেনেকৈ কথাব লাগে, মন্ত্ৰীসকলৰ লগত কথা পতা, মুখ্যমন্ত্ৰীৰ লগত কথা পতা, এই কামখিনি হৈ আছিলে। এতিয়া হয়তো সেই গেপটো বহুতে ভাবিছে যে গেপ হৈ যায় নেকি, আমি কাৰ ওচৰত ক'ম? তেতিয়া হয়তো যদি ময়ে মন্ত্ৰী হিচাপে ইয়াত আহি থাকোঁ তেতিয়াহ'লে মোৰ ওচৰতে ক'ব, মন্ত্ৰীসকল যদি ইয়াত আহি থাকে কৈ থাকিব। গতিকে আমি কেতিয়াও কৰ্মকৰ্তাসকলৰ এই অভাৱটো বা কষ্ট হ'বলৈ দিয়া নালাগে, আৰু সেইকাৰণে আমাৰ দলীয় কৰ্তৃত্বসকলে সদায় কাম কৰি আহিছে। বুধবাৰে অসম বিজেপিৰ মুখ্য কাৰ্যালয়ত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই দলৰ মুখপাত্ৰসকলৰ সৈতে বৈঠকত মিলিত হয়। বৈঠকত মল্ল বৰুৱাই তেওঁৰ তত্ত্বাৱধানত থকা বিভাগকেইটাৰ কাম কাজ সন্দৰ্ভত আলোচনা কৰে। লগতে মুখপাত্ৰসকলে চৰকাৰৰ পদক্ষেপসমূহ ৰাইজৰ আগত দাঙি ধৰা সন্দৰ্ভত আলোচনা কৰে। কিন্তু চৰকাৰৰ পদক্ষেপ আঁচনি সন্দৰ্ভত ৰাইজক অৱগত কৰিবলৈ জনসংযোগ বুলি বিভাগ এটা নাই নেকি? আনহাতে আঁচনিসমূহৰ বিজ্ঞাপনৰ নামত চৰকাৰে কোটি কোটি টকা খৰাত কৰি আহিছে। দলৰ নেতা কৰ্মীয়ে হয়তো জ্ঞাত যে ৰাজ্যৰ শাসনভাৰ সৰ্বানন্দ সোণোৱালৰ নেতৃত্বতেই লাভ কৰিছিল ভাৰতীয় জনতা পাৰ্টীয়ে। কংগ্ৰেছৰ 15 বছৰীয়া শাসনকালৰ অন্ত পেলাই পদুমৰ কলি ফুলিছিল সোণোৱালৰ নেতৃত্বত। ইমানৰ পাছতো দলত আভ্যন্তৰীণ ৰাজনীতিৰ লক্ষ্য কি? ৰাজ্যিক বিজেপিত সোণোৱালৰ গুৰুত্ব লাঘৱ কৰাৰ চেষ্টা কৰিলেও কিন্তু কেন্দ্ৰত প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে সৰ্বানন্দ সোণোৱাল। কেন্দ্ৰীয় কেবিনেটৰ গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত হৈ আছে সোণোৱাল। ইপিনে উজনি অসমত বিজেপিৰ খহনীয়াৰ টু জুইয়ে কুৰা উমি উমি জ্বলিয়ে আছে। তাৰ মাজতে দলৰ এনে আভ্যন্তৰীণ মেৰুকৰণৰ ৰাজনীতিয়ে আগন্তুক লোকসভা নিৰ্বাচনত প্ৰভাৱ নেপেলাবনে? নিউজ ডেস্ক, বাৰ্তা এনী।